13 ডিসেম্বর সংঘত কাণ্ডৰ প্ৰভাৱ পৰিছে এতিয়া অসমত। তৎপৰ হৈছে অসম আৰক্ষী, তৎপৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এফালে সংঘত কাণ্ড আৰু আনফালে ৰাজ্যত বিশেষকৈ উজনি অসমত ধাৰাবাহিক আলফা স্বাধীনৰ বিস্ফোৰণ। এই দিশসমূহৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া অসম আৰক্ষী যথেষ্ট তৎপৰ হৈছে। জনতা ভৱনত কটকটীয়া কৰি তোলা হৈছে তালাচী অভিযান, নিৰাপত্তা ব্যৱস্থা। বিধানসভা জনতা ভৱনত প্ৰৱেশ কৰা প্ৰতিজন লোকৰে তথ্য সংগ্ৰহ কৰা হৈছে, পঞ্জীয়ন কৰা হৈছে নাম ঠিকনা সকলো। আনহাতে তন্ন তন্নকৈ তালাচী চলোৱা হৈছে প্ৰতিখন যান বাহন। গণতন্ত্ৰৰ মন্দিৰ সংসদ ভৱনত যিধৰণৰ আক্ৰমণৰ ঘটনা সংঘটিত হ'ল, সেই অনুৰূপ আক্ৰমণৰ আশংকা প্ৰকাশ কৰি জনতা ভৱনত বিধানসভাত এনেদৰে কটকটীয়া নিৰাপত্তা বেষ্টনী এতিয়া গঢ়ি তোলা হৈছে। তাৰ সমান্তৰালকৈ আলফা স্বাধীনত ধাৰাবাহিক কুটাঘাত, এটাৰ পিছত আনটো বিস্ফোৰণ, 22টা দিনত 3টাকৈ বিস্ফোৰণৰ ঘটনা। 22 নৱেম্বৰত তিনিচুকীয়াৰ কাকপথাৰত দিৰাকৰ সেনা চাউনীত বিস্ফোৰণ আলফা স্বাধীনত। বিগত সপ্তাহত জয়সাগৰত চি আৰ পি এফৰ চাউনীত আলফা স্বাধীনৰ বিস্ফোৰণ। আৰু বৃহস্পতিবাৰে সন্ধিয়া 7:20 যোৰহাটৰ মিলিটেৰী ষ্টেচনত বোমা বিস্ফোৰণৰ ঘটনা ইতিমধ্যে স্বীকাৰ কৰিছে দায়িত্ব আলফা স্বাধীন। অসম আৰক্ষীক চেলেঞ্জ কৰি, আৰক্ষী সঞ্চালক প্ৰধান জে পি সিঙক চেলেঞ্জ কৰি এটাৰ পিছত আনটো কুটাঘাত সংঘটিত কৰি গৈছে আলফা স্বাধীনে। এই বিষয়সমূহক লৈয়ে, ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতিক লৈ আনকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আই বিৰ মুৰব্বী তপন ডেকাৰ সৈতেও বৈঠকত মিলিত হ'ল। দিল্লীৰ অসম হাউচত আই বিৰ মুৰব্বী তপন ডেকাৰ সৈতে এক ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হৈ অসমৰ বিভিন্ন বিষয় আলোচনা কৰে, অসমৰ নিৰাপত্তাজনিত বিভিন্ন দিশৰ ওপৰত আলোচনা কৰে, আলফা স্বাধীনকে ধৰি বিভিন্ন বিষয়ৰ ওপৰত আলোচনা কৰা হয় এই বৈঠকত। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যি সময়ত আলফা স্বাধীনৰ এইসমূহ ঘটনা ঘটিয়ে থাকিব বুলি উল্লেখ কৰিছিল, পৰেশ বৰুৱা যেতিয়ালৈ আলোচনাৰ মজিয়ালৈ নাহে তেতিয়ালৈ এনেকুৱা ধৰণৰ ৰাজ্যত 2-3টা ঘটনা ঘটি থাকিব বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল, কিন্তু তাৰ মাজতে যোৰহাট বিস্ফোৰণৰ পিছতেই দিল্লীত গৈ আই বিৰ মুৰব্বীৰ সৈতে ৰাজ্যৰ নিৰাপত্তাৰ ব্যৱস্থা সন্দৰ্ভত আলোচনা কৰা বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছিল।